চীন সীমান্তত ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী তেজপুৰ হৈ টাৱাঙত উপস্থিত ৰাজনাথ সিং বায়ুসেনা বাহিনীৰ কাৰ ৰেলীৰ সামৰণি অনুষ্ঠানত ভাগ লোৱাৰ লগতে অৰুণাচল প্ৰদেশৰ টাৱাঙৰ পৰা চীন সীমান্ত পৰ্যবেক্ষণ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ টাৱাঙলৈ যোৱাৰ বাটত তেজপুৰত সেনাবাহিনীৰ শীৰ্ষ বিষয়াৰে গোপন বৈঠকত মিলিত হ'ল প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী বুধবাৰে পুৱা তেজপুৰৰ বায়ুসেনা ঘাটিত বিমানেৰে অৱতৰণৰ পাছত ফৰকৰৰ মুখ্য কাৰ্যালয়লৈ যোৱাৰ বিপৰীতে শ’লমৰত থকা সেনাবাহিনীৰ অতিথিশালাতে বৈঠকত বহিল ৰাজনাথ সিং বৈঠকৰ পাছত অতিথিশালাতে দুপৰীয়া আহাৰ গ্ৰহণৰ পাছত টাৱাঙলৈ উৰা মাৰিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আহি উপস্থিত হৈ তেজপুৰ বায়ুসেনা ঘাটি সেই বায়ুসেনা ঘাটিত উপস্থিত হৈ প্ৰতিৰক্ষা মন্ত্ৰী আৰু এই ইয়াতেই তেজপুৰস্থ ভাৰতীয় সেনাবাহিনীৰ যি জি অ' চি লেফটেনেণ্ট জেনেৰেল গম্ভীৰ সিং তেখেতৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় আৰু ইয়াৰ পৰাই টাৱাং অভিমুখে ৰাওনা কৰিব প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে টাৱাঙত উপস্থিত হৈছে এক ছেপ্টেম্বৰত নতুন দিল্লীত ৰাজনাথ সিঙে ফ্লেগ অফ কৰা বায়ুসেনা বাহিনীৰ কাৰ ৰেলী দুমাহত 2242 কিলোমিটাৰ পথ অতিক্ৰম কৰিলে বায়ুসেনাৰ কাৰ ৰেলীয়ে যি কাৰ ৰেলীৰ পৰিকল্পনা কৰিছে প্ৰাক্তন সাংসদ তথা প্ৰাক্তন বায়ুসেনা বিষয়া তৰুণ বিজয়ে মঙলবাৰে তেজপুৰ বিশ্ববিদ্যালয়ত আদৰণি জনোৱাৰ সময়ত বায়ুসেনাৰ কাৰ ৰেলীৰ সমন্বয়ক তৰুণ বিজয়ে হুংকাৰ দিছিল ৰঙা সিঙক সীমান্তৰ শত্ৰু ৰাষ্ট্ৰক পৰাভূত কৰিব পৰাকৈ ভাৰতীয় বায়ুসেনা সক্ষম আৰু কাৰ্যক্ষম বুলি ঘোষণা কৰিছিল তৰুণ বিজয়ে প্ৰয়োজনত টাৱাঙত বায়ুসেনা ঘাটি স্থাপনৰ কথাও উল্লেখ কৰিছিল প্ৰাক্তন সাংসদ তথা প্ৰাক্তন বায়ুসেনা বিষয়াগৰাকীয়ে সেই ঘোষণাৰ এদিন পাছতে তেজপুৰ হৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং টাৱাঙত উপস্থিত হোৱা ঘটনাই বহন কৰিছে বিশেষ তাৎপৰ্য তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট